Good morning, Jehin Jebhara Swagotam, General Defense Assam YouTube channel. So, many people at a Bohute, Halkobolu, Ehisu, Apunaluko Mazolo, join Indian Army Ognibi Recruitment Rally 2023. Important notice all Assam candidate Blakokan, Etimo, the physical debt Ahigoise, Kunkon, Zilla, Kuntu Tarike, physical debt on Sitohova, Code Court interview on Sitohova, Bidu with a full information of Apunko, Bibu, Visses of Bidu to Ompnope. সাইটিকি বহাৰ যদি হে আপোনালোকে আমাজনৰ প্ৰথম বাকাউন আহিছে তেতিয়া চেনেলটো সাবস্ক্রাইব কৰি লব আৰু ভিডিঅ' ডেসক্রিপচনত জয়েন ইণ্ডিয়ান আৰ্মি ফালৰ পৰা ফিজিকেল টেষ্ট যিখন শ্বেডুল আহিছে হে শ্বেডুলখন দিয়া আছে ভিডিঅ' ডেসক্রিপচনত গৈ পিনি আপোনালোকে ডাউনলোড কৰি আপোনালোকে পঢ়ি যাব পাৰিব আৰু লগতে যদি হে আপোনালোকে আমাৰ টেলিগ্রাম গ্ৰুপত তেতিয়া লাগি আপোনালোকে জয়েন হোৱা নাই তেতিয়া আপোনালোকে অতি হিগে আমাৰ টেলিগ্রাম গ্ৰুপত আপোনালোকে জয়েন হৈ লওক তাতো এই পিডিএফখন দিয়া আছে এতিয়া ভিডিঅ'টো যদি জয়েন ইণ্ডিয়ান আৰ্মি অল আসাম ফিজিকেল টেষ্ট ডেট আউট নোটিফিকেশন ইতিমধ্যে ফিজিক্যাল টেস্টৰ শ্বেডুল মুকলি কৰা হৈছে আমাৰ অসম কোনখন জিলা কোড ইন্টাৰভিউ হ'ব আপোনালোকক মই জনাম ইয়াতে আপোনালোকে যদি এটালৈকে টেলিগ্রাম গ্ৰুপত আপোনালোকে জয়েন হোৱা নাই তেতিয়াহলে আপোনালোকে জয়েন টেলিগ্রাম অপচনত ক্লিক কৰি আপোনালোকে জয়েন হৈ ল'ব পাৰিব আৰু ইয়াতে আপোনালোকে দেখিছে জয়েন ইণ্ডিয়ান আৰ্মি ফিজিক্যাল ডিটেইলছ জয়েন ইণ্ডিয়ান আৰ্মি পোষ্ট নেম জি ডি টেডমেন্স ক্লাৰ্ক টেকনিকেল ওমেন মিলিটাৰী সকলোবিলাকৰ ইতিমধ্যে আহি গৈছে ৰিজাল্ট আপোনালোকে গম পাইছে এক্সাম ডেট 17 এপ্ৰিলৰ পৰা 26 এপ্ৰিললৈকে আপোনালোকৰ ইয়াৰ এক্সাম অনুষ্ঠিত হৈছিলে টাইপ অফ এক্সাম অনলাইন চিবিটি এক্সাম হৈছিলে ৰিজাল্ট ডেট 23 মে 2023 ইতিমধ্যে 23 মে তাৰিখে আপোনালোকৰ ইতিমধ্যে ৰিজাল্ট মুকলি কৰা হৈছে আৰু ইয়াতে আপোনালোকে দেখিছে ফিজিকেল ডেট আউট নটিফিকেশ্যন 24 মে 2023 যিহেতু কালি ইতিমধ্যে শ্বেডুল মুকলি কৰা হৈছে ফিজিকেল টেষ্টৰ কাৰণে ইয়াতে আপোনালোকে দেখিছে টেলিগ্ৰাম গ্ৰুপৰ জইন ইয়াতে ক্লিক কৰি আপোনালোকে টেলিগ্ৰাম গ্ৰুপত আপোনালোকে জইন হ'ব পাৰিব ইয়াতে আপোনালোকে দেখিছে ইণ্ডিয়ান আৰ্মি ফিজিকেল ডিটেইলছ 2023 ইয়াতে আপোনালোকে দেখিছে ইয়াতে এয়াৰখিনি দিয়া আছে আৰু ইয়াতে ভেনু দিয়া আছে ইয়াতে শ্বেডুল দিয়া আছে আৰু ইয়াতে ডিষ্ট্ৰিক্ট দিয়া আছে এয়াৰ চিলছৰ য'ত ভেনু হৈছে মাছিমপুৰ 6 জুলাইৰ পৰা 10 জুলাইলৈকে ইণ্টাৰভিউ হ'ব কাছাৰ কৰিমগঞ্জৰ হাইলাকান্দি ডিমা হাছাও চাউথ আছামৰ এই ডিষ্ট্ৰিক্টখিনি ইণ্টাৰভিউ হ'ব মাছিমপুৰ এয়াৰ চিলছৰ তাৰপৰা নেক্সট যিখিনি আপোনালোকৰ এয়াৰ চিলছৰ মাছিমপুৰতে হ'ব 18 জুলাইৰ পৰা 31 জুলাইলৈকে ইণ্টাৰভিউ হ'ব মৰিগাঁও নগাঁও শোণিতপুৰ হোজাই বিশ্বনাথ চেণ্ট্ৰেল আছামত তাৰপৰা নেক্সট যোৰহাটৰ এয়াৰ যোৰহাটৰ যিটো মিছামাৰীতে হ'ব ভেনু মিছামাৰীত পৰিছে এবাৰ যোৰহাট মৈনিত নহয় শ্বেডুল দিয়া হৈছে 24 to 31 জুলাই 2023 ইয়াৰ ইণ্টাৰভিউ হ'ব যোৰহাট মাজুলী তিনিচুকীয়া ডিব্ৰুগড় গোলাঘাট শিৱসাগৰ চৰাইদেউ ডিমা ধেমাজি লখিমপুৰ কাৰ্বি আংলং ৱেষ্ট কাৰ্বি আংলং এই অপাৰ আছামৰ ডিষ্ট্ৰিক্টখিনি মাছি মিছামাৰীত ইণ্টাৰভিউ হ'ব 24 পৰা 31 জুলাইলৈকে তাৰপৰা যিখিনি আপোনালোকৰ এয়াৰ নাৰাংগী মিছামাৰীতে ইণ্টাৰভিউ হ'ব 1 আগষ্টৰ পৰা 12 আগষ্টলৈকে ইণ্টাৰভিউ হ'ব বৰপেটা দৰং নলবাৰী চিৰাং বাক্সা ওদালগুৰি কুকুৰাজাৰ ধুবুৰী বঙাইগাঁও গোৱালপাৰা কামৰূপ আৰ কামৰূপ এম তাৰপৰা নেক্সট কামৰূপ চাউথ চালমাৰা মানকাছা এই ডিষ্ট্ৰিক্টখিনি মানে লোৱাৰ আছামৰ ইণ্টাৰভিউ মিছামাৰীতে অনুষ্ঠিত হ'ব এয়াৰো নাৰাংগী কিন্তু 1 আগষ্টৰ পৰা 12 আগষ্টলৈকে ইয়াৰ ইণ্টাৰভিউ অনুষ্ঠিত হ'ব এইখিনি বিষয়ে আপোনালোকে গম পালে আৰু লগতে ইয়াতে মই আপোনালোকক সকলোবিলাকৰ আপডেট দি দিম আমাৰ নৰ্থ ইষ্টৰ যিমানখিনি ষ্টেট আছে সকলোবিলাকৰ ইতিমধ্যে শ্বেডুল আহি গৈছে ইয়াতে আপোনালোকে দেখিছে ৰিজাল্ট লিংক যদি আপোনালোকে ৰিজাল্ট চোৱা নাই ক্লিক কৰি ৰিজাল্ট চাই ল'ব পাৰিব ফিজিকেল শ্বেডুলখনো আহিছে ক্লিক কৰি ফিজিকেল শ্বেডুলখন আপোনালোকে চেক আউট কৰিব পাৰিব আৰু যদি টেলিগ্ৰাম গ্ৰুপত এতিয়ালৈকে জইন হোৱা নাই তেতিয়াহ'লে ক্লিক কৰি টেলিগ্ৰাম গ্ৰুপত আপোনালোকে জইন হ'ব পাৰিব চ' বন্ধু বান্ধৱীসকল জইন ইণ্ডিয়ান আৰ্মি ফালৰ পৰা ইতিমধ্যে ফিজিকেল ডেট মুকলি কৰা হৈছে যোনসকল কেণ্ডিডেট ইটেন এক্সামত কোৱালিফাই কৰিছে তেওঁলোকৰ নেক্সট এতিয়া ফিজিকেল টেষ্ট অনুষ্ঠিত হ'ব এইটো আছিলে যদি ভিডিঅ'টো ভাল পালে সকলো বন্ধু বান্ধৱীসকলে যাতে ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে সকলোৱে গম পাইছে বাই জয় হিন্দ বন্দে মাতৰম জয় অসম ধন্যবাদ